নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, জন্মাষ্টমীৰ দিনা দুটি তুলসী পাতেৰে এই কাম ভাগ কৰিলে ঘৰৰ আৰ্থিক সমস্যা দূৰ হয়। তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেই বন্ধু বান্ধৱীসকল, মোৰ চেনেলটো যদি এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন আৰু লগতে থকা বেল বুটামটো টিপি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। শুক্ৰবাৰে দিনটো হৈছে মা লক্ষ্মীৰ দিন, অৰ্থাৎ শুক্ৰবাৰে মা লক্ষ্মীক পূজা কৰিলে মা লক্ষ্মীৰ কৃপা দৃষ্টি লাভ কৰিব পাৰে। আৰু এইবাৰ শুক্ৰবাৰে পবিত্ৰ জন্মাষ্টমী পৰিছে, সেয়েহে শ্ৰীকৃষ্ণ আৰু মা লক্ষ্মীৰ আশীৰ্বাদ একেলগে পালে আপোনাৰ ঘৰৰ আৰ্থিক সমস্যা দূৰ হৈ যাব আৰু ধন সম্পত্তিৰ অভাৱ নহয়। সেয়েহে জন্মাষ্টমীৰ দিনা ৰাতি দুটা তুলসী পাত দি এই উপায়টি কৰক। শাস্ত্ৰসমূহত এনেধৰণৰ উপায়ৰ সম্বন্ধে বৰ্ণিত আছে যে যিবোৰ উপায় একাগ্ৰতাৰে নিষ্ঠাৰে ভগৱানক চিন্তা কৰি উপায়সমূহ কৰে তেন্তে ভগৱানৰ কৃপা দৃষ্টি সদায় থাকে। দুটা তুলসী পাতেৰে আপোনাৰ ঘৰৰ আৰ্থিক সমস্যা কেনেদৰে দূৰ হয় চাওঁ আহক। পাত্ৰ এটাত জল ভৰাই তুলসী পাত দুটি দি ল'ব। এটি তুলসী পাত হৈছে শ্ৰীকৃষ্ণ আৰু আনটি হৈছে মা লক্ষ্মীৰ। প্ৰথমতে শ্ৰীকৃষ্ণৰ পূজা কৰি ল'ব, তাৰপিছত ফুল অৰ্পণ কৰি এই মন্ত্ৰটি জপ কৰিব, ওম বাসুদেৱাই নমঃ। এই মন্ত্ৰটি 108 বাৰ উচ্চাৰণ কৰিব একাগ্ৰতাৰে। তাৰ পাছত পাত্ৰত থকা তুলসী পাত দুটা উলিয়াই প্ৰভু শ্ৰীকৃষ্ণৰ দুই চৰণে ৰখাই থ'ব আৰু এই মন্ত্ৰ দুটি উচ্চাৰণ কৰিব, ওম শ্ৰীকৃষ্ণাই নমঃ আৰু আনটো হৈছে ওম লক্ষ্মীয়ে নম। এই মন্ত্ৰ দুটা 3 বাৰকৈ উচ্চাৰণ কৰি ভক্তিভাৱেৰে শ্ৰীকৃষ্ণৰ দুই চৰণৰ পৰা তুলসী পাত দুটি উঠাই তুলসী পাত দুটি হালধীয়া বস্ত্ৰ এখনেৰে ঢাকি টকা থোৱা ঠাইত বা সোণৰূপ থকা ঠাইত 11 দিন থৈ দিব। তাৰ পাছত 11 দিনৰ দিনা তুলসী পাত দুটি পানীত উটাই দিব আৰু হালধীয়া বস্ত্ৰখন শ্ৰীকৃষ্ণৰ মূৰ্তিৰ কাষত ৰখাই দিব। এনে কাম কৰিলে ঘৰৰ আৰ্থিক সমস্যা দূৰ হয়। আজিলৈ ইমানেই, ধন্যবাদ।